তেওঁক দেখি পাম বুলি বহুত আশা কৰি আছিলোঁ, কিন্তু এতিয়া মৃত্যুতে আহিলে আৰু কৰিম কি, ঐ বাবা হ'ল আৰু। ইমান আশা কৰি আছিলোঁ কোনোবা ফালৰ পৰা ছাইডত ওলাবহি নেকি বুলি। এই গোগামুখ 2 নং কাৰ্পুং পুলি পথৰ এই ফৌজৰ সেনা জোৱান হাবিলদাৰ গৌতম ৰাজবংশীয়ে, তেওঁ আছিলে এই লাডাখত এজন ইনষ্টেক্টৰ আছিলে, হাৱাজ। হাৱাজ বুলি ক'লে বৰফৰ ওপৰত যিখিনি শ্লেচ কৰি যায় ফৌজি এটা ট্ৰেইনিং চলে, সেই বৰফৰ তেওঁ ট্ৰেইনিঙত যাওঁতেনে তেওঁ আছিলে ইনষ্টেক্টৰ। তেওঁৰ লগত 40 জন আছিলে আৰু সৈনিক। তেওঁলোকক প্ৰশিক্ষণ দিবৰ কাৰণে মাউণ্টকুন লাডাখত এটা স্কুল আছিলে, স্কুলত ওপৰলৈ তেওঁলোকে গৈ থাকোঁতেনে, বৰফৰ ওপৰত গৈ থাকোঁতেনে 4 জন গৈছিলে প্ৰথমতে ইনষ্টেক্টৰ। ওপৰত গৈ থাকোঁ, ওপৰৰ পৰা আচানক অভিলাঞ্চ আহিলে, অভিলাঞ্চ অহাৰ লগে লগে 4জনকে তললৈ খহাই লৈ গুচি আহিলে। বতাহত বতাহ ধুমুৰাৰ লেখিয়াকৈ আহে বস্তুটো, লৈ যাওঁতেনে তেওঁলোকৰ লগৰে 1জন পালে, কিন্তু বাকী 3জন নেপালে। এই কাহিনীটো হৈছিলে 8 অক্টোবৰ 2023 চনৰ। তাৰপিছত তেওঁ থাকি গ'ল, তেওঁলোকে ঘোষণা কৰিলে বিচাৰি নপৰাৰ কাৰণে, কৈছে যে আমি জুন জুলাই মাহত যেতিয়া বৰফ কমিব তেতিয়া আমি বস্তুটো উদ্ধাৰ কৰি তেওঁলোকৰ ঘৰত আমি চঞ্জাই দিম। সেই ঠিক তেনেকৈ কালি ঘোষণা ফোন চোন কৰিলে, তেওঁলোকে ফোন কৰি কৈছে যে আমি মৃতৰ দেহটো পালোঁ, পাই পেলাই আমি কাইলৈ আপোনালোকৰ ঘৰত দি আছোঁ বুলি ক'লে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।